নমস্কাৰ সকলোকে আদৰণি জনাইছোঁ। আজি বনাবলৈ লৈছোঁ কোমলীয়া ঔটেঙা, কঁঠালৰ গুটি আৰু ঢেকীয়া শাকৰ এখন সুন্দৰ আঞ্জা। দিনৰ ভাগত এই আঞ্জাকণ খাই সঁচাকৈ বহুতেই ভাল লাগে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো মোৰ স্কিপ নকৰি শেষলৈকে চাব। তেন্তে আহকচোন, কেনেকৈনো বনাইছোঁ মই এই আঞ্জাকণ দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া প্ৰথমতে মই কঁঠালৰ গুটিখিনি বাকলি গুচাই লৈছোঁ। ইয়াৰ কলাৰ যিটো অংশ সেইটো মই আঁতৰাই লৈছোঁ। এনেকৈ নকৰি যদি আমি পানীত তিয়াই পেলাই ইয়াৰ চুচখিনি আঁতৰাব পাৰোঁ তেতিয়াও সহজ হয় আচলতে। আৰু এতিয়া মই এটা লৈছোঁ প্ৰেচাৰ কুকাৰ। প্ৰেচাৰ কুকাৰত দিছোঁ এই কঁঠাল গুটিখিনি আৰু লগতে দিছোঁ এটা গোটা আলু, আৰু এনেকৈ দি পেলাই মই সিজিবৰ কাৰণে এৰি দিছোঁ। এয়া লৈছোঁ এমুঠি ঢেকীয়া আৰু ঢেকীয়াৰ যিটো গাঁঠি গাঁঠিটো মই খুলি লৈছোঁ। আৰু ইয়াৰ যিখিনি কোমল অংশ, আগৰ কোমল অংশখিনি মই বাছি লৈছোঁ আৰু এইখিনি বাছি পেলাই মই ইয়াক কুটি ল'ম। এইদৰে কোমল অংশখিনি ল'লে আঞ্জাত খাবলৈ বহুতেই ভাল হয়। আৰু ইয়াৰ যিখিনি টান ঠাৰি বা ডাঠ অংশ সেইখিনি মই ৰাখি থ'ম, যাতে পিছত মই আলু বা বুটৰ লগত ভাজি পেলাই খাব পাৰোঁ, তেনেকৈ মই থৈ দিম। আৰু এতিয়া লৈছোঁ মই এটা ঔটেঙা আৰু ঔটেঙাখিনিৰ বাকলিখিনি মই গুচাই লৈছোঁ। কিন্তু গোটেইটো ঔটেঙা মই ইয়াত ব্যৱহাৰ নকৰোঁ, ইয়াত 4-5 টুকুৰামানৰ বাকলিহে মই ব্যৱহাৰ কৰিম, যিহেতু ইয়াৰ অকণমান বাকলি দিলেই আঞ্জাখনৰ বৰ ধুনীয়া টেঙা আহে। আৰু এইদৰে মই ঔটেঙাটো বাছি লৈছোঁ। আৰু এইদৰে এইখিনি বাছি লৈ পেলাই মই ইয়াৰ শাকখিনি ভালকৈ ধুই ল'লোঁ। এখন মাটিৰ কেৰাহী লৈছোঁ আৰু ইয়াতে দিছোঁ মই মিঠাতেল। মিঠাতেলখিনি গৰম হৈ যোৱাৰ পাছত ইয়াত দিছোঁ মই মিঠিগুটি। মিঠিগুটি ফুটিবৰ কাৰণে মই এৰি দিছোঁ। আৰু এতিয়া ইয়াত দিছোঁ ঢেকীয়া শাকখিনি যিখিনি মই কুটি লৈছিলোঁ, আৰু এইখিনি মই অলপ সময়ৰ কাৰণে ভাজিবৰ কাৰণে এৰি দিছোঁ। আৰু এনেকৈ অলপ সময় ভজা হোৱাৰ পাছত ইয়াত দিছোঁ মই সিজাই লোৱা কঁঠাল গুটিকেইটা আৰু লগতে দিছোঁ গোটা আলুটো বাকলি গুচাই পেলাই ইয়াত দি দিছোঁ। আৰু এই আলুটো মই ইয়াতে ভাঙি দিম। এতিয়া মই ইয়াত মিলাম হিচাপ অনুযায়ী নিমখ আৰু হালধি, আৰু নিমখ আৰু হালধি দি পেলাই ভালকৈ মই ভাজি দিম। অলপ সময় ভজা হোৱাৰ পাছত এতিয়া ইয়াত মই দিছোঁ অকণমান কুহুমীয়া পানী। কুহুমীয়া পানী দি পেলাই মই উতলিবৰ কাৰণে এৰি দিম। এয়া উতল আহিবৰ কাৰণে এৰি দিছোঁ আৰু ঢাকনিৰে ঢাকি দিছোঁ। উতল অহাৰ পাছত এয়া চাওক বৰ সুন্দৰ এখন ৰং উঠিছে। আৰু এতিয়া মই ইয়াতে দিছোঁ কাটি লোৱা ঔটেঙা কেইটুকুৰামান, আৰু এইখিনি দি পেলাই মই পুনৰ সিজিবৰ কাৰণে এৰি দিম। এয়া আমাৰ আঞ্জা সম্পূৰ্ণৰূপে সিজি গৈছে, ঔটেঙাখিনিও সিজি গৈছে আৰু এটা বৰ ধুনীয়া সুন্দৰ ৰং হৈছে। আৰু আমি ইয়াক ইমানতে ৰাখি পেলাই গেছৰ জুই অফ কৰি দিম আৰু ঠাণ্ডা হ'বৰ কাৰণে এৰি দিম। আশা কৰোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো ভাল পাব। আৰু শেষত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল বুলি প্ৰেছ কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ সকলোখিনি ন'টিফিকেশ্যন আপোনালোকে সহজতে পাই যায়। শেষত আপোনালোকলৈ থাকিল মোৰ ফালৰ পৰা অশেষ ধন্যবাদ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমান দেখা মৰিছোঁ।